লাইন্স আগবঢ়াইছে অমৃতসৰ পাওয়ার্ড বাই CHHJEF প্ৰতিটো ঢলাইৰ প্ৰাণ তিনি বছৰীয়া হল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকার হিমন্ত বিশ্ব শর্মা সরকারের বিরুদ্ধে ব্যর্থতার অভিযোগ তুলি সরব বিরোধী বর্ষপূর্তির দিনাও পশ্চিমবঙ্গত নির্বাচনী প্রচারত ব্যস্ত মুখ্যমন্ত্রী ডক্টৰ শর্মা দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে অন্তর্বর্তীকালীন জামিন লাভ করার পিছতে উৎফুল্লিত আপর নেতা কর্মী তিহার কারাগার অভিমুখে রওনা কেজরিওয়ালের অধিবক্তার লগতে পত্নী আর দলীয় নেতা কর্মী কিছু সময়ের পিছতে তিহার কারাগারের ওলাব কেজরিওয়াল বহিরাজ্যত ধারাবাহিক নির্বাচনী প্রচার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উড়িষ্যার পিছত পশ্চিমবঙ্গত মুখ্যমন্ত্রীর নির্বাচনী প্রচার হেলিকপ্টারের যান্ত্রিক বিজুতির বাবে বাতিল হল পশ্চিমবঙ্গের ভীমপুর বাজারের রোড শো ব্যারেকপুর আর হুগলিতো নির্বাচনী প্রচার অসমের মুখ্যমন্ত্রী কাইলৈ বিয়লি সামৰণি পৰিব চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান 13 মে'ত 10 ৰাজ্যৰ 93টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটযুদ্ধ অন্ধ্ৰপ্ৰদেশ উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ পশ্চিমবংগকে ধৰি 10 ৰাজ্যত ভাগ্য নিৰ্ধাৰণ হ'ব বহুমুখী মহাৰথীৰ প্ৰতিখন ৰাজ্যতে তুংগত নিৰ্বাচনী প্ৰচাৰ অভিযান দুধনৈত জঘন্য দলবদ্ধ ধর্ষণ কাণ্ড বিহু চাবলৈ অহা দুই কিশোরীক নিচা জাতীয় দ্রব্য খুৱাই দলবদ্ধ ধর্ষণ ঘটনা পোহরলৈ অহার পিছতে অঞ্চলটো তীব্র চাঞ্চল্য দুই কিশোরীর পরিয়ালে দাখিল করা এজাহারের ভিত্তিত তিনি যুবকক গ্রেপ্তার দুধনৈত ঘোষকর বিডিও গ্রেপ্তার দুর্নীতি নিবারক শাখার জালত পড়িল ঘোষকর বিডিও সহর আলী সিকদার 5,000 টাকা উৎকোচ লৈ গ্রেপ্তার মাতিয়া উন্নয়ন খণ্ডৰ বিষয়া সহর আলী সিকদার মহানগরীর ড্রাগসর রমরমিয়া বেহা স্বয়ং অবসরপ্রাপ্ত আরক্ষী বিষয়া জড়িত ড্রাগসর কোটিটকিয়া বেহাত ঘোড়ামরার হাউসিং কলোনীত আরক্ষী অভিযান চলায় জব্দ করিলে বুজন পরিমাণের নাইট্রোজেপাম টেবলেট জালত অবসরপ্রাপ্ত আরক্ষী দম্পতি সহ তিনি ড্রাগস মাফিয়া মহানগরীর ফাঁসি বজারত যুবকর মৃতদেহ উদ্ধার গেলাপত্তির লক্ষীগলি তুমলী অবস্থা উদ্ধার যুবকর মৃতদেহ যুবকর ক্ষত বিক্ষত মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য দুর্বৃত্তের যুবকজনক হত্যা করার সন্দেহ ঘটনা সন্দর্ভত ফাঁসি বজার আরক্ষীর তদন্ত আরম্ভ কলিয়াবৰৰ ঘন জঙ্গল দম্পতির মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য বিহ পান করার ফলতে মৃত্যু ঘটার সন্দেহ আরক্ষীর জখলাবন্ধা বাঘজান অকটাশিলর ঘন জঙ্গলত উদ্ধার মৃতদেহ দুটা মৃতদেহর সমীপতে আরক্ষী উদ্ধার করেছে বিহর বটল ডিমৌ কুশলনগরত ভয়ঙ্কর ঘটনা তিনিমহলীয় অট্টালিকার জঁপিয়াই গুরুতরভাবে আঘাতপ্রাপ্ত শিক্ষক দম্পতি ডিমৌ আদর্শ চিকিৎসালয়ত মৃত্যুরে যুঁজ ভাড়াঘরের চাদর জঁপিয়া শিক্ষক দম্পতি আরক্ষীর তদন্ত অব্যাহত অমৃতসৰ পাওয়ার্ড বাই CHHJEF প্রতিটো ঢলাইৰ প্ৰাণ নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দিনটোৰ শিৰোনাম ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু প্ৰথমে ব্ৰেকিং নিউজ জামিন লাভ কৰাৰ পিছতে তিহাৰ জেলৰ পৰা কাৰাগাৰৰ পৰা ওলাইছে অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক আজি অৰবিন্দ কেজৰিৱালক আজি আদালতে অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে জেলৰ পৰা আদৰি আনিছে আপৰ নেতাকৰ্মীসকলে দৃশ্য আমি দেখুৱাইছোঁ ঠা খাই পৰিছে আপৰ নেতাকৰ্মীৰে গোটেই এয়া পৰিৱেশ তাত ভিৰ বাকলোপ অৱস্থা তাত আপৰ নেতাকৰ্মীৰ ভিৰ আৰু তিহাৰ জেলত আছিল ন্যায় জিম্মাত কাৰাৰুদ্ধ হৈ আছিলে দিল্লী মুখ্যমন্ত্ৰীগৰাকী অৱশ্যে কেইবাটাও চৰ্ত বান্ধি দি ন্যায়ালয়ে মঞ্জুৰ কৰিছে অন্তৱৰ্তীকালীন জামিন আবেদন আৰু তাৰ পিছতে কেজৰিৱাল ওলাইছে তিহাৰ জেলৰ পৰা কাৰাগাৰৰ পৰা অৰবিন্দ কেজৰিৱালক অন্তৱৰ্তীকালীন জামিন দিয়া হৈছিলে 1 জুনলৈকে অন্তৱৰ্তীকালীন জামিন আছে কেজৰিৱালৰ 2 জেলত তেওঁ পুনৰ তিহাৰত উপস্থিত হ'ব লাগিব এই সময়ছোৱাখিনিত কেজৰিৱাল তেওঁ নিৰ্বাচনী কেম্পেইনত ব্যস্ত হ'ব পাৰিব কিন্তু যথেষ্ট উৎফুল্লিত এই মুহূৰ্তত দেখা গৈছে আপৰ নেতাকৰ্মীসকলে কেজৰিৱাল কাৰাগাৰৰ পৰা ওলাই অহাৰ লগে লগে তেওঁক আদৰি আনিবলৈ এই ধৰণে ভিৰ কৰিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে জামিন আবেদন জনাইছিলে উচ্চতম ন্যায়ালয়ত আৰু সৰ্বোচ্চ ন্যায়ালয়ে জামিন আবেদন মঞ্জুৰ কৰিছে 2 জুনত পুনৰ তিহাৰ জেলত হাজিৰ হ'ব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক আদৰিছে তেওঁ জেলৰ পৰা ওলোৱাৰ পিছতে তেওঁ আদৰিছে তেওঁৰ পত্নী লগতে আন আন আপৰ জ্যেষ্ঠ নেতাৰ পৰা আৰম্ভ কৰি কৰ্মীসকলে সম্প্ৰতি তিহাৰ জেলত 21 মাৰ্চৰ পৰা ED এ গ্ৰেপ্তাৰ কৰাৰ পৰা তেওঁ বন্দী হৈ আছিলে আৰু বৰ্তমান তেওঁ মুকলি হৈছে
দিল্লির সুরা নীতি কেলেঙ্কারির অভিযোগতে আরক্ষীয়ে গ্রেপ্তার করেছিল, ইডিএ গ্রেপ্তার করেছিল কেজরিওয়ালক, আর এনফোর্সমেন্ট ডিরেক্টরেটে চার্জশিট তৈরি করেছে। 21 মার্চত ইডিএ গ্রেপ্তার করেছিল অরবিন্দ কেজরিওয়ালক, 21 মার্চত গ্রেপ্তার করা হয়েছিল। ইয়ার পূর্বে আরো কেবাজনো আপর নেতা গ্রেপ্তার করা হয়েছিল। দিল্লির সুরা নীতি কেলেঙ্কারিত অরবিন্দ কেজরিওয়ালের বিরুদ্ধে গুরুতর বহুখিনি অভিযোগ উত্থাপন করেছে এনফোর্সমেন্ট ডিরেক্টরেটে, কিন্তু আদালতে যে অন্তর্বর্তীকালীন জামিন মঞ্জুর করেছে একজনলৈকে কেবাটাও শর্ত কিন্তু বান্ধি দিছে। বর্তমান গোচরটো সন্দৰ্ভত কোনো মতামত দিব নোৱাৰিব কেজরিওয়ালে, মতামত দিয়াৰ পৰা বিৰত থাকিব লাগিব, মুখ্যমন্ত্ৰীৰ কাৰ্যালয় বা দিল্লী সচিবালয়লৈকে যাব নোৱাৰিব কেজরিওয়াল, গোচৰটো সাক্ষীৰ হৈতে কোনো ধৰণে কথা পাতিব নোৱাৰিব, লগতে জামিন বন্ধ হিচাপে দিব লাগিব 50,000 টকা। সম্প্ৰতি তিহাৰ জেলত থকা কেজরিওয়াল ওলাইছে, আৰু বন্দী হৈ থকা অরবিন্দ কেজরিওয়াল প্রায় দুমাহকাল বন্দী হয়ে আছে। দুমাহকাল বন্দী হয়ে থাকার এইখিন সময়সাত আসলতে যেহেতু অরবিন্দ কেজরিওয়ালক বর্তমান ওলাই আছে, দুমাহর কিছু কম সময় ওলাই আছে, আর তারপরে আদরণি জানা হয়েছে। অবশ্যই নির্বাচনের এই সময়সাত অরবিন্দ কেজরিওয়ালে এতিয়া নির্বাচনী প্রচার চলাব। উচ্চতম ন্যায়ালয়ের ন্যায়াধীশ সঞ্জীব খান্না আর ন্যায়াধীশ দীপাঙ্কর দত্তর বিচারপীঠে 7 মে'ত অর্থাৎ আজির দিন, আজি 10 মে'ত কেজরিওয়ালের অন্তর্বর্তীকালীন জামিন আবেদনের রায় প্রদান করব বলে ঘোষণা করেছিল। আর দিল্লির মুখ্যমন্ত্রী তথা আম আদমি পার্টির রাষ্ট্রীয় আহ্বায়ক অরবিন্দ কেজরিওয়াল তিহার কারাগারত ন্যায়িক জিম্মাত বন্দী হয়ে আছে, এটা ওলাইছে 1 জুনলৈকে অন্তর্বর্তীকালীন জামিন পাইছে। কেজরিওয়াল জিন্দাবাদ ধ্বনি দিছে কর্মীসকলে, কর্মীসকলের জিন্দাবাদ ধ্বনি, আপর নেতা কর্মীরে আদরি আনবলে ইয়া ভিড়। কেলেঙ্কারিত উত্থাপন হয়েছিল গুরুতর অভিযোগ, সুরা নীতি কেলেঙ্কারিত গুরুতর অভিযোগ অরবিন্দ কেজরিওয়ালের বিরুদ্ধে। উচ্চতম ন্যায়ালয়ে সেই গোটেই গোচরটি ইডিএ যেহেতু গ্রেপ্তার করেছিল, ন্যায়িক জিম্মাত আসে, তিহার কারাগারত আছে অরবিন্দ কেজরিওয়াল, আর তিহার কারাগারের পরে কাম কাজ চলাই গেছিল, কিন্তু নির্বাচনী ক্যাম্পেইন চলাবর এই আবেদন করেছিল সর্বোচ্চ ন্যায়ালয়ত। আর সর্বোচ্চ ন্যায়ালয়, উচ্চতম ন্যায়ালয়ে মঞ্জুর করেছে জামিন, জামিন মঞ্জুর হল অরবিন্দ কেজরিওয়ালের, আর তিহার জেলের পর ওলাইছে অরবিন্দ কেজরিওয়াল, আছে পত্নী সুনীতা আর কন্যা আছে, সুনীতা কেজরিওয়াল আছে, লগতে কন্যাও আছে। আপর আন আন নেতা কর্মী সকলে আদরণি জানাইছে অরবিন্দ কেজরিওয়াল। জিন্দাবাদ ধ্বনি দিছে অরবিন্দ কেজরিওয়ালের অন্তর্বর্তীকালীন জামিন মঞ্জুর, আর তারপরে উলাইছে কারাগারের পর অরবিন্দ কেজরিওয়াল, আর আদরিবলে ইয়া ভিড়, হাতে হাতে দলীয় পতাকালয় ভিড় করেছে হি আপর নেতা কর্মী সকলে। হয়তো আমি প্রতিক্রিয়া কিছু লাভ করি, আর প্রতিক্রিয়া অরবিন্দ কেজরিওয়ালে দিয়ার লগালগ আমি পুনপটিয়াকৈ আমার দর্শকর বাবে লৈ আহিম। ইতিমধ্যে যেহেতু জামিন লাভ করেছে 1 জুন পর্যন্ত মুক্তি আকাশের তলত থাকিব পারিব, অন্তর্বর্তীকালীন জামিন মঞ্জুর হয়েছে দিল্লির মুখ্যমন্ত্রীগার, কিন্তু যে প্রথম শর্ত বান্ধি দিছে যে দিল্লির মুখ্যমন্ত্রীর কার্যালয়ে যাব নিব বা সচিবালয় দিল্লি সচিবালয় যাব নিব, এই সমগ্র সময়সাখিন এই অন্তর্বর্তীকালীন জামিন লাভ করেছে এই চা সময় কোনো ধরনের এই গোটাই ঘটনাটার গোটাই গোচরটার সাক্ষীর হইতে কথা পাতিব নোৱাৰিব, শর্ত বান্ধি দিছে স্পষ্টকৈ সর্বোচ্চ ন্যায়ালয়ে। জামিন দিয়ে এই শর্তকিটা বান্ধি দিছে অরবিন্দ কেজরিওয়ালক, 50,000 টকার জামিন বন্ধ, আর ইয়ার উপরও আসলতে
তেওঁ যেহেতু এক জুনলৈকে অন্তৰ্বৰ্তীকালীন জামিন লাভ কৰিছে এইখিনি সময়ছোৱাত কেইবাটাও চৰ্তত আৰু কিবা চৰ্ত থাকিব পাৰে হয়তো সেইখিনি কথা হয়তো পোহৰলৈ আহিব পাৰে এই মুহূৰ্তত যিখিনি কথা আটাইতকৈ যিকেইটা প্ৰসংগ বা যিকেইটা চৰ্চা যিকেইটা চৰ্ত বান্ধি দিয়া হৈছে একৈছ মাৰ্চত ই ডি এ গ্ৰেপ্তাৰ কৰিছিলে সুৰা নীতি কেলেংকাৰী অৰবিন্দ কেজৰিৱালক আৰু উচ্চতম ন্যায়ালয়ে দুটা ভাগত ভাগ কৰি শুনানি গ্ৰহণ কৰিছিলে আজি এটা ভাগত কেন্দ্ৰীয় বলৎকাৰী সংস্থাটোৱে কৰা গ্ৰেপ্তাৰ অবৈধ বুলি কেজৰিৱালে কৰা এটা দাবী সেই দাবী লৈ শুনানি আজি গ্ৰহণ কৰিছিলে বিপৰীতে আনটো ভাগত ৰখা হৈছিলে চলিত লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অন্তৱৰ্তীকালীন জামিন বিচৰা বিষয়টো আৰু সেই বিষয়টোত অৰবিন্দ কেজৰিৱালক জামিন সৰ্বোচ্চ ন্যায়ালয়ে দিছে দিল্লী উচ্চ ন্যায়ালয়ে 7 মে'ত কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদ 20 মে' পৰ্যন্ত বৃদ্ধি কৰিছিলে তাৰ মাজতে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিলে আৰু দ্বাৰস্থ হৈ অন্তৱৰ্তীকালীন জামিন লাভ কৰিবলৈ সক্ষম হৈছে অৰবিন্দ কেজৰিৱাল অৱশ্যে 2 জুনত পুনৰবাৰ এই আমি দেখুৱাইছো কনভয় ওলাই আহিছে অৰবিন্দ কেজৰিৱালৰ কনভয় ওলাই আহিছে 2 জুনত পুনৰবাৰ জেলত হাজিৰ হ'ব লাগিব অৰবিন্দ কেজৰিৱাল সম্প্ৰতি তিহাৰ জেলৰ পৰা বন্দী হৈ তেওঁ ওলাই আহিছে আৰু তাৰে দৃশ্য যথেষ্ট আৰক্ষী নিৰাপত্তাৰক্ষী তাত মোতায়ন কৰা হৈছে চি এমৰ কনভয় এয়া মুখ্যমন্ত্ৰীৰ বাহন পাৰ হৈছে আৰু এই বাহনখনেৰে অৰবিন্দ কেজৰিৱাল কাৰাগাৰৰ পৰা ওলাই আহি তেওঁ পুনৰ যাত্ৰা কৰিছে সম্ভৱতঃ তেওঁ হয়তো দলীয় কাৰ্যালয়লৈকে যাব পাৰে তেওঁ হয়তো নিজৰ ঘৰত যাব পাৰে দিল্লী সুৰা নীতি কেলেংকাৰীৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে কেজৰিৱালক এই মুহূৰ্তত আপৰ নেতাকৰ্মীসকলৰ মাজত তেওঁলোকৰ মাজত যথেষ্ট এটা উৎফুল্লিত তেওঁলোক আৰু যথেষ্ট আনন্দৰ বন্যা দেখা গৈছে হাতে হাতে পতাকা আছে দলীয় পতাকা লৈ এই ধৰণে কেজৰিৱালক আদৰিছে লগতে আছে বৃহৎ সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী উচ্চতম ন্যায়ালয়ে জামিন দিছে অন্তৱৰ্তীকালীন জামিন দিছে কেজৰিৱালক বৰ্তমান গোচৰটো সন্দৰ্ভত কোনো মতামত দিব নোৱাৰিব কেজৰিৱালে কিন্তু স্পষ্টকৈ চৰ্ত বান্ধি দিছে যে বৰ্তমান তেওঁ এই সন্দৰ্ভত একো কথা ক'ব নোৱাৰিব বা এই গোচৰটো সন্দৰ্ভত তেওঁ কোনো ধৰণৰ কথা ক'ব নোৱাৰিব আদালতে সেই চৰ্ত বান্ধি দিছে অন্তৱৰ্তীকালীন জামিন দিয়াৰ লগে লগে লগতে আন এটা চৰ্ত হৈছে যে তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ বা দিল্লী সচিবালয়লৈ তেওঁ যাবলৈ নোৱাৰিব ইয়াৰ উপৰিও আৰু এটা চৰ্ত 50,000 টকাৰ জামিন বন্ড ইফালে তেওঁ কোৱা হৈছে যে এই সময়ছোৱাখিনি এতিয়া মুকলি আকাশৰ তলত যিহেতু ন্যায়িক জিম্মাত আছিলে আৰু তাৰপিছত এতিয়া মুকলি আকাশৰ তললৈ আহিছে আমি দৃশ্য দেখুৱাই আছোঁ আপোনালোকক পোনপটীয়াকৈ দিল্লীৰ ৰাজপথ এয়া তিহাৰ কাৰাগাৰৰ পৰা ওলাই অহাৰ পিছতে দিল্লীৰ ৰাজপথত এয়া অৰবিন্দ কেজৰিৱালক আদৰিবলৈ এনেকৈ যথেষ্ট সংখ্যক লোকৰ ভিৰ পৰিলক্ষিত হৈছে ইয়াৰ আপৰ নেতাকৰ্মীসকল দলীয় নেতাকৰ্মী আৰু এটা চৰ্ত হৈছে যে এই সময়ছোৱাখিনি তেওঁ যেতিয়া অন্তৱৰ্তীকালীন জামিনত তেওঁ মুকলি হৈ থাকিব তেওঁ কোনো সাক্ষীৰ সৈতে গোটেই গোচৰটোৰ সুৰা নীতি কেলেংকাৰী গোচৰটোৰ কোনো সাক্ষীৰ সৈতে তেওঁ কথা পাতিব নোৱাৰিব স্পষ্টকৈ এইখিনি নিৰ্দেশনা বান্ধি দিছে চৰ্ত বান্ধি দিছে সৰ্বোচ্চ ন্যায়ালয়ে হৰ্ষোল্লাস দেখা গৈছে আনন্দৰ বন্যা দেখা গৈছে আপৰ নেতাকৰ্মীসকলৰ মাজত সুনীতা কেজৰিৱাল মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পত্নী সুনীতা কেজৰিৱাল উপস্থিত আছিলে তেওঁক আদৰিছে লগতে তেওঁৰ কন্যা কৈছিলে তেওঁক আদৰি আনিবলৈ তেওঁ তিহাৰ জেলৰ পৰা ইতিমধ্যে ওলাইছে আৰু যিধৰণে জনোৱা হৈছিলে যে আজি সন্ধিয়াৰ ভাগত বা 7 বজাৰ লগে লগে বা 7 বজাৰ আশে পাশে তেওঁ অৰবিন্দ কেজৰিৱাল মুকলি হৈ ওলাই আহিব পাৰিব আৰু তাৰে দৃশ্যাংশ আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ অৰবিন্দ কেজৰিৱালৰ কনভয় পাৰ হৈছে সম্ভৱতঃ মন্তব্য তেওঁ কিছু দিব কি মন্তব্য কৰে বা অৰবিন্দ কেজৰিৱালে কি ধৰণে কথাখিনি সাংবাদিকৰ আগত কয় কি কয় সেয়া খুব লক্ষণীয় বা গোটেই দিল্লীবাসীৰ আচলতে দৃষ্টি নিবদ্ধ হৈ আছে এই বিষয়টোক লৈ ৰাজনৈতিক চৰ্চাও চলি আছে অৰবিন্দ কেজৰিৱাল গ্ৰেপ্তাৰ হোৱাৰ পিছতে বহু প্ৰতিক্ৰিয়া আহিছে সেয়া আৰু কেজৰিৱালে ভাষণ প্ৰদান কৰিছে কিছু मैंने कहा था ना मैं जल्दी आऊंगा मैंने कहा था ना जल्दी आऊंगा आ गया सबसे पहले मैं हनुमान जी के चरणों में
देश को तानाशाही से बचाना है। এতিয়া মুকলি আকাশৰ তললৈ অহাৰ পিছতে অৰবিন্দ কেজৰিৱালে কৈছে নিজৰ কৰ্মী সমৰ্থকসকলক উদ্দেশ্যি যে তেওঁ যিধৰণে কৈছিলে সোনকালে উভতি আহিব বুলি আৰু তেওঁ উভতি আহিছে ধন্যবাদ জ্ঞাপন কৰিছে পৰৱৰ্তী সময়ছোৱাত প্ৰতিক্ৰিয়া আমি নিশ্চিত ৰূপত আপোনালোকৰ বাবে লৈ আহিম যদি তেওঁ আন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আন কিছু খবৰ তিনি বছৰীয়া হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ তিনি বছৰীয়া কাৰ্যকালত ক'ত কিমান সফল ক'ত বাৰু বিফল হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ 2021 চনৰ 10 মে'ৰ দিনটোত অৰ্থাৎ আজিৰ দিনটোত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তিনি বছৰীয়া হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰ তিনি বছৰ পূৰ্বে 2021ৰ 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম মই অসম ৰাজ্যৰ মুখ্যমন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তঃকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম শৰ্মা চৰকাৰৰ তিনি বছৰীয়া বৰ্ষপূৰ্তি উপলক্ষে মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰী আৱাসত অনুষ্ঠিত হয় বীৰনাম সমাৰোহ সাতটা বীৰনামৰ দলে পৰিৱেশন কৰে নাম এই বীৰনাম বা থিয়নাম অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক পৰৱৰ্তী দুটা বছৰ চৰকাৰে ৰাইজক আৰু অধিক সুবিধা প্ৰদান কৰিব বুলি বিশ্বাসী মন্ত্ৰী ৰঞ্জিত দাস আমি অৰুণোদয় দিম বুলি কৈছিলোঁ মাইক্ৰ' ফাইনেন্স দিম বুলি কৈছিলোঁ কিন্তু আজি 42 লাখ মানুহক আমি ৰেচন কাৰ্ড দিলোঁ এতিয়া আকৌ হাতত আমাৰ 6 লাখ জমা হৈ আছে গতিকে এইবোৰটো মানুহে নোখোজাকৈ আমি নভবাকৈ আমি দিব পাৰিছোঁ গতিকে মানুহৰ আশা আকাংক্ষা নথকা বিষয়েও আমি মানুহক চুই যাব পাৰিছোঁ গতিকে আগন্তুক দিনতম আমাৰ যি কমিটমেণ্ট আছিল কমিটমেণ্টতকৈ আমি অধিক আমি ৰাইজক দিব পাৰিম বুলি মই দৃঢ় বিশ্বাস তিনি বছৰীয়া শৰ্মা চৰকাৰৰ 10ৰ ভিতৰত 9 নম্বৰ দিলে অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্টৰ নুমল মমিনে তিনি বছৰত 90% কাম হৈছে বাবে দিছে 9 নম্বৰ আগন্তুক দুটা বছৰত 100% কাম সম্পূৰ্ণ হ'ব আৰু তেতিয়া শৰ্মা চৰকাৰক 10ৰ ভিতৰত 10 দিব নুমল মমিনে 9 নম্বৰ দিছোঁ মানে 3টা বছৰ 90% কাম হৈছে আৰু 10% বাকী আছে এই দুটা বছৰত 10% শেষ হৈ যাব 100% কমপ্লিট কৰিব আৰু দুটা বছৰ কাৰণ আমি যিখিনি প্ৰতিশ্ৰুতি দি পেলাই 5টা বছৰত কৰিম বুলি কোৱা কামবিলাক 2টা বছৰ বাকী আছে এই 10%টো অহা 2টা বছৰত শেষ হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস বিজেপিয়ে ৰাজ্য চৰকাৰক গুণগান কৰিলেও বিৰোধীয়ে সমালোচনা কৰিবলৈ এৰা নাই এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলৰ মতে শৰ্মা চৰকাৰ টোটেল ফেইল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সম্পূৰ্ণ ফেইল বুলি ক'লে আজমলে শৰ্মা
ভরভুক সমষ্টিৰ চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও ব্যৰ্থ আখ্যা দিলে শৰ্মা চৰকাৰক। কেইখনমান দলং বান্ধিলে উন্নয়ন নহয় বুলি কটাক্ষ কৰি মনোৰঞ্জন তালুকদাৰে কয় যে তিনিটা বছৰত অসমৰ কোনো সমস্যা সমাধান কৰিব পৰা নাই শৰ্মা চৰকাৰে। এই চৰকাৰৰ দিনত বজাৰত জুই লাগিছে বুলি খুব প্ৰকাশ কৰি বিধায়ক তালুকদাৰে শৰ্মা চৰকাৰৰ দহৰ ভিতৰত দিলে মাত্ৰ দুই নম্বৰ। মইতো সফল বুলি ভবা নাই, কাৰণ অসমখনত যিমানখিনি সমস্যা আছে, কৰ্মসংস্থান প্ৰদানৰ সমস্যা, 1,00,000 চাকৰি যাতে তিনিটা বছৰত পাৰ কৰি দিলে, এতিয়ালৈকে 1,00,000 সম্পূৰ্ণ কৰিব নোৱাৰিলে, এটা বছৰত গণি গণি দিম বুলি এছেম্ব্লিত চিঞৰি কৈছিল মুখ্যমন্ত্ৰী। মই তেতিয়াও সন্দেহ প্ৰকাশ কৰিছিলোঁ আৰু সেইটো সন্দেহটো বাস্তৱ হৈছে, তিনিটা বছৰতো কৰ্মসংস্থান দিব নোৱাৰিলে। নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি ৰাতুল পাটোৱাৰীয়ে কয় যে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখন সম্পূৰ্ণ মিছাৰ ভিত্তিত প্ৰতিষ্ঠিত এখন চৰকাৰ। তিনি বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো 1,00,000 চাকৰি সম্পূৰ্ণ নহ'ল বুলি অভিযোগ ৰাতুল পাটোৱাৰী। এই চৰকাৰৰ দিনত মূল্যবৃদ্ধি আৰু কৰৰ বোজাত ৰাইজ দিশহাৰা হোৱা বুলিও ৰাতুল পাটোৱাৰীয়ে শৰ্মা চৰকাৰক কৰে সমালোচনা। সম্পূৰ্ণ মিছাৰ ভিত্তিত এখন প্ৰতিষ্ঠিত চৰকাৰ। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকে আঙুলিটো এটা কথা ক'ব খোজোঁ যে 1 বছৰত 1,00,000 চাকৰি গণি গণি দিম আৰু সেই সভাখনত দেৱব্ৰত শইকীয়া ডাঙৰীয়াকো এপইণ্টমেণ্ট দিয়া সভাখনত নিমন্ত্ৰণ কৰিম। 3 বছৰ হ'ল, এতিয়ালৈকে 1,00,000 চাকৰি কমপ্লিট নহ'ল। আজি অংগনবাদী কৰ্মীসকল অসুখী, আজি আশা কৰ্মীসকল অসুখী, আজি টেটৰ পাছ কৰি চব মানে শিক্ষক শিক্ষয়িত্ৰীসকল পাছ কৰি বহি আছে, চাকৰি নাই। নিবনুৱাৰ যিটো ৰেচিঅ' বহুত বাঢ়ি গৈছে, ভাবিব নোৱাৰা ধৰণে অসমত বাঢ়িছে। বিৰোধীৰ সমালোচনাৰ বিপৰীতে শৰ্মা চৰকাৰক লৈ যথেষ্ট উৎসাহী বিজেপি বিধায়ক জিতু গোস্বামী। চামগুৰি বিধায়ক জিতু গোস্বামীৰ দাবী, যোৱা 3টা বছৰত অসমৰ ৰাইজে উন্নয়ন দেখিছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে অসমৰ খিলঞ্জীয়া লোকসকল আৰু 50 বছৰলৈ সুৰক্ষিত হ'ল বুলি ক'লে জিতু গোস্বামীয়ে। অসম অচিৰেই দেশৰ প্ৰথম 5খন ৰাজ্যৰ ভিতৰত স্থান পাব বুলিও 3য় বৰ্ষপূৰ্তিৰ সময়ত আশা প্ৰকাশ কৰিলে বিধায়ক জিতু গোস্বামীয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যোৱা 3টা বছৰে অসমৰ জনসাধাৰণে অদ্ভুত আৰু যি পৰিৱৰ্তন গৈছে, এই পৰিৱৰ্তনৰ ৰেট যদি এই এই পৰ্যায়টো একেদৰে অৱগত হৈ থাকে, তেতিয়াহ'লে মই ভাবোঁ অসম ভাৰতবৰ্ষৰ 5খন উন্নয়নশীল ৰাজ্যৰ মাজত এখন যে অতি সোনকালে হ'ব সেইটো প্ৰায় নিশ্চিত। 3 বছৰত অসমে যথেষ্ট আগবাঢ়ি গৈছে। যোৱা 1 বছৰত নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত কেৱল চৰকাৰী চাকৰিয়ে নহয়, স্বনিয়োজনৰ আঁচনিৰ যোগেদিও বহু যুৱক যুৱতীক সংস্থাপন দিছে চৰকাৰে। আন্তঃগাঁথনি উন্নয়নৰ লগতে কৃষি ক্ষেত্ৰতো গুৰুত্ব দিছে চৰকাৰে। ৰাজ্যত এটকাও নিদিয়াকৈয়ে চাকৰি লাভ কৰিব পৰা হৈছে এই চৰকাৰৰ দিনত। এই মন্তব্য কৰিছে বিজেপি বিধায়ক সুশান্ত বৰগোহাঁই। যোৱা 1 বছৰত আপোনালোকে দেখিছে যে আমাৰ নিবনুৱা সমস্যা সমাধানৰ কাৰণে বিশেষকৈ অকল চৰকাৰী চাকৰিভাৱে নহয়, আৰু যিসকলে আজি গাঁৱৰ ভিতৰত থাকি পেলাই তেওঁলোকে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিম বুলি ভাবিছে, সেইসকলকো মুখ্যমন্ত্ৰীৰ স্বনিয়োজন আঁচনিৰ যোগেদি তেওঁলোকক যাতে ভৱিষ্যতে আগবঢ়াই দিব পাৰে তাৰ বাবে চৰকাৰখনে ব্যৱস্থা লৈছে। একেদৰে বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়ে চৰকাৰক প্ৰশংসা কৰি ক'লে যে মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসমত উন্নয়নে এটা নতুন গতি লাভ কৰিছে। অসমক শ্ৰেষ্ঠ 5 ৰাজ্যৰ এখন কৰিবলৈ মুখ্যমন্ত্ৰীয়ে কাম কৰি আছে। এই 1,00,000 চাকৰি গণি গণি 1,00,000 চাকৰি দিছে আৰু 50,000 চাকৰিৰ এডভাৰ্টাইজমেণ্ট ওলাইছে, আপোনালোকে গমেই পাইছে ইতিমধ্যে। চ' ইতিমধ্যে 1,00,000, অকল 1,00,000ে নহয়, 1,00,000ৰো ক্ৰছ কৰিব গৈ আছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়। সেইটো এটা বৃহৎ সফলতা। তাৰ বাবে ড্ৰাগছৰ বিৰুদ্ধে যি ব্যৱস্থা লৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, এটা বৃহৎ সফলতা। আমাৰ যিসকল আই মাতৃ এটা সময়ত নেকি 1 টকাৰ কাৰণে তেওঁলোকে বেলেগৰ ওচৰত হাত পাতিব লাগিছিলে, সেই টকা এটা মিনিমাম 1,250 টকা এটলিষ্ট প্ৰত্যেক মাহত পোৱাৰ এটা ব্যৱস্থা কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
বিজেপিৰ চাৰ্টিফিকেট লৈ কংগ্ৰেছে নিৰ্বাচন খেলা নাই, অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখিহে নিৰ্বাচন খেলিছে। ৰাইজে যি মত দিয়ে সেয়া মানি ল'ব কংগ্ৰেছে। এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। ইফালে তেওঁ লগতে কয় যে 10,000 কোটি টকাৰ ঋণ লোৱাৰ বাবে এসময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ সমালোচনা কৰিছিলে হিমন্ত বিশ্ব শৰ্মাই। এতিয়া এইজন হিমন্ত বিশ্ব শৰ্মাই 1,000 কোটি টকাৰ ঋণ লৈ কেৱল দৰমহা দিছে আৰু ফ্লাইঅভাৰ বনোৱাত খৰচ কৰিছে। অদৰকাৰী ঠাইত ঋণ লৈ নিৰ্মাণ কৰিছে ফ্লাইঅভাৰ। চৰকাৰৰ 3 বছৰীয়া বৰ্ষপূৰ্তিত মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাক এই ধৰণেই কটাক্ষ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আমাক আমিতো আৰু বিজেপিৰ পৰা চাৰ্টিফিকেট লৈ আমি ইলেকশ্যন খেলা নাই। আমি অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখি অসমৰ ৰাইজৰ ওপৰত আস্থা ৰাখি পেলাই খেলিছোঁ। ৰাইজে যি দিব লাগে বাকচত দিছে, আমাৰ ৰাইজৰ ওপৰত বিশ্বাস আছে আৰু ৰাইজে যি দিব সেয়া আমি নিৰ্মালী বুলি শিৰত ল'ম। যিজন ব্যক্তিয়ে 10,000 কোটি টকা লোন লোৱাৰ কাৰণে সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক কঠোৰ শব্দৰে সমালোচনা কৰিছিল আৰু আজি 3 বছৰত অসম 1,50,000 কোটি টকা ধৰুৱা হৈছে আৰু ধাৰ লোৱা পইচা কেৱল দৰমহা দিবৰ কাৰণে, IBS দিবৰ কাৰণে আৰু ফ্লাইঅভাৰ সাজিবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে। ফ্লাইঅভাৰ সজাৰ কথাটো আমি বিৰোধিতা নকৰিলোহেঁতেন, কিন্তু অদৰকাৰী অলাগতিয়াল জেগাত ফ্লাইঅভাৰ সাজি ৰাস্তাৰ দুই কাষে থকা ব্যৱসায়ীসকলৰ অৰ্থনৈতিক সংগ্ৰামখনত যিধৰণে মাধমাৰ খুদাইছে সেই কথাটো কিন্তু কেতিয়াও মুখ্যমন্ত্ৰীগৰাকীয়ে ভাবি চাবলৈ সক্ষম হোৱা নাই। ডিব্ৰুগড়ত বিতৰ্কিত চিকিৎসক দম্পতীৰ জামিনক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। বন কৰা কিশোৰীক নিৰ্যাতনৰ গোচৰত অভিযুক্ত এই চিকিৎসক দম্পতি ঘটনাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল চিকিৎসক দেৱজিৎ দত্তৰ পত্নী। পলাতক হৈ আছিল দেৱজিৎ দত্ত আৰু শুকুৰবাৰে দুয়োগৰাকীয়ে লাভ কৰিলে জামিন। এঘাৰ বছৰীয়া কিশোৰীক তালিবানী শাস্তি দিয়া চিকিৎসক দম্পতীৰ জামিনৰ বাতৰিয়ে চাঞ্চল্যৰ সৃষ্টি কৰিছে। অগ্ৰিম জামিন লাভ কৰিলে চিকিৎসক দেৱজিৎ দত্তই, লগতে জামিন পালে দেৱজিৎ দত্তৰ শিশু নিৰ্যাতনকাৰী পত্নীয়েও। দুয়োগৰাকী অভিযুক্তই জামিন পোৱাৰ পিছতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ডিব্ৰুগড়ত। উল্লেখ্য যে চিকিৎসক দেৱজিৎ দত্তৰ ঘৰত বন কৰা ছোৱালী হিচাপে থকা 11 বছৰীয়া কিশোৰীগৰাকীক তালিবানী শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছিল। অভিযোগ মতে চিকিৎসক দেৱজিৎ দত্তৰ পত্নীয়ে চলাইছিল অমানসিক অত্যাচাৰ। অভিযোগ মতে কিশোৰীগৰাকীক গাত ঢালি দিছিল গৰম পানী, গৰম ইস্ত্ৰী গাত লগাই পৰিছিল। অত্যাচাৰত দেহৰ ছাল উঠি গৈছিল কিশোৰীগৰাকীৰ। বেলনা মাৰিয়ে মূৰত মাৰিছিল, ঘৰ মচা লাঠিৰে মৰিয়ে দাঁত ভাঙি দিছিল। ইমানেই নহয়, পৰিয়ালটো ফুৰিবলৈ গ'লে বাহিৰৰ পৰা তলা মাৰি 2-3 দিনলৈ ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছিল কিশোৰীগৰাকীক। এই ভয়ংকৰ তালিবানী শাস্তিৰ অভিযোগৰ পিছতে গ্ৰেপ্তাৰ হৈছিল চিকিৎসক দেৱজিৎ দত্তৰ পত্নী। কিন্তু এজেহাৰ দাখিলৰ দিন ধৰি পলাতক হৈ আছিল চিকিৎসক দেৱজিৎ দত্ত। অৱশেষত দুয়োজনে শুকুৰবাৰে লাভ কৰিলে জামিন। চিকিৎসক দম্পতীৰ সন্তানৰ অসুস্থতাৰ বাবে জামিন লাভ কৰিলে দুয়োজনে। কিন্তু ইমান দিনলৈ চিকিৎসক দেৱজিৎ দত্ত পলাতক হৈ থকা আৰু অগ্ৰিম জামিন লাভ কৰিবলৈ সক্ষম হোৱা কাণ্ডত আৰক্ষীৰ ভূমিকাত সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। ইয়াৰ পূৰ্বেও ডিব্ৰুগড় আৰক্ষীয়ে FIR লৈ পত্নীক গ্ৰেপ্তাৰ কৰি দেৱজিৎ দত্তক দিছিল যাবলৈ। ইয়াৰ পিছতেই ডাক্তৰ দেৱজিৎ দত্তৰ ক্ষেত্ৰত ডিব্ৰুগড় আৰক্ষী বহুতেই নৰম বুলি অভিযোগ কৰিছিল স্থানীয় লোকে। শিশু নিৰ্যাতনৰ এই ভয়ংকৰ ঘটনা সন্দৰ্ভত ডিব্ৰুগড় সদৰ থানাত শিশু সুৰক্ষা আইনৰ অধীনত 352/342/376/576/579 নম্বৰত আৰু শিশু শ্ৰমিক আইন 1986ৰ অধীনত 136/2024 নম্বৰত পঞ্জীয়ন হৈছিল এক গোচৰ। কিন্তু অতি কম দিনতে অভিযুক্তই জামিন লাভ কৰাৰ পিছতে ৰাইজৰ মাজত প্ৰশ্নৰ উদ্ৰেক হৈছে যে এগৰাকী কিশোৰীৰ ওপৰত তালিবানী অত্যাচাৰ চলোৱা অত্যাচাৰী দম্পতীৰ উচিত শাস্তি হ'বনে? ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।
এইটো মাই থান ষ্টিল নহয়। অ ওচৰ সুবুৰিয়া সকলে লগাইছে। স্ট্রং মানে মাই থান ষ্টিল। কৰেক্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছলা আৰু কুৱাড ফাটি এভৰিডে দিয়ে সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখিব ভাল করে হব লাগিব আরো জল এভরিডে মশলা টেস্টি হব ভোজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছলা বাতৰিৰ কাৰণে ৰাইবৰেলী সময় শুকুৰবাৰে মামাই কপালে দিদিৰ ভেটি বেৰেকপুৰত বিজেপিৰ প্ৰাৰ্থী অৰ্জুন সিঙৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বংগ ললনা মমতাক জনালে তীব্ৰ প্ৰত্যাহ্বান মূল্যবৃদ্ধি চৰকাৰী নিযুক্তি দুৰ্নীতি হোৱাৰ উদাহৰণ দাঙি ধৰি জনসভা তোলাধুনাত দিলে মমতা বেনাৰ্জীক মা মাটি মানুষে রেখত মামা শুকুরবারে মামাই কপালে মমতা দিদির ভেটি বরাকপুরের বিজেপি প্রার্থী অর্জুন সিংর হয়ে প্রচার চলাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কলে দেখত সরকার বনার শক্তি নাই মমতা ব্যানার্জির হামে আগর সরকার করনা হ্যায় তো মিনিমাম হামকো কতনা সিট চাহিয়ে 252 সিট চাহিয়ে 250 সিট চাহিয়ে ममता दीदी का पास कितना सीट होगा ये चुनाव का बाद 5 से 10 सीट ही होगा तो ममता दीदी क्या सरकार बना पाएगा भारत में অসম আৰু পশ্চিমবংগৰ পেট্ৰলৰ দামক লৈ মমতা বেনাৰ্জী কটাক্ষ মুখ্যমন্ত্ৰী শৰ্মাৰ আচ্ছা কলকাতা মে পেট্ৰল কা লিটাৰ কিতনা হে বোলা 103 ৰুপিয়া মে থোড়া সা মেৰা শক হো গিয়া মে দোবাৰা পুছা कितना लीटर है पेट्रोल का कलकत्ता में उन्होंने बोला 103 रुपया गुवाहाटी में पेट्रोल का लीटर 96 रुपीज है डीडी टैक्स कितना रुपया हो जाता है 6 से 7 रुपया वो डीडी टैक्स लग जाते हैं क्यों उल्टा हो रहा है किस लिए असम में मोदी का डबल इंजन का सरकार चल रहा है इसलिए ये कहानी अलग है অসমৰ তুলনাত পশ্চিমবংগৰ চৰকাৰী কৰ্মচাৰীয়ে পাই আছে বহু কম মাৰগীয়া বানচ এই তথ্য দি মমতা দিদিক কৰিলে পুনৰ আক্ৰমণ হামাৰা বংগাল কা চৰকাৰী কৰ্মচাৰী কো দিয়ে কিতনা ৰুপিয়া কা মিলতা হে 14% আসাম মে হামাৰা চৰকাৰী কৰ্মচাৰী কো দিয়ে মিলতা হে 50% ইতনা হি মে বল সকতা হু कि पश्चिम बंगाल में बीजेपी का सरकार जल्दी जल्दी बनना चाहिए और पश्चिम बंगाल का सरकारी कर्मचारी को भी और जनता को भी न्याय मिलना चाहिए পশ্চিমবংগ সরকারি নিযুক্তিত কোটি কোটি টাকার দুর্নীতি হওয়ার উদাহরণ দি তুলাধুনা দিলে মমতা ব্যানার্জীক আনকি এটকাও নলুয়াকৈ কেনেকৈ চাকরি দিব পাৰি মমতা দিদি সেয়া শিকিবলৈ আহিবলৈ এদিন নিমন্ত্রণও দিলে মুখ্যমন্ত্রীয়ে आसाम जैसा एक छोटा प्रदेश 1 लाख नौकरी देता है 1 रुपया का कंप्लेन भी नहीं होता है हाईकोर्ट का केस भी नहीं होता है लेकिन बंगाल जैसा बड़ा प्रदेश आप 23,000 नौकरी देते हो उसमें भी 50 करोड़ आपका मंत्री का घर से बरामद होता है और नौकरी भी चला जाते हैं ममता दीदी को मैं निमंत्रण करता हूँ असम में आइए एक दिन के लिए मैं आपको सिखाता हूँ सरकारी नौकरी कैसे दिया जाता है बिना पैसा में বিজেপিক অনবৰতে হিন্দু দল বুলি সমালোচনাৰো উত্তৰ দি মুখ্যমন্ত্ৰীয়ে কলে ভাৰতত হিন্দু হৈয়ে থাকিব লাগিব কিন্তু এইটো স্পষ্ট কৰি দিয়ে যে হিন্দুৱে সকলোকে লগত লৈহে আগবাঢ়িব কেতিয়াও কাকো পিছত এৰি থৈ নাযায় अब हम लोग को बीजेपी वाला को आप बोल सकता है कि बीजेपी वाला हिंदू का सिवा कुछ नहीं समझता है
पहले मैं दीदी को बोलना चाहता हूँ कि हमारा देश ही हिंदू का देश है। अगर देश में रहना है हमें हिंदू बन के ही रहना सीखना चाहिए। हम इतना तो चाहते हो कि आसाम हो या बंगाल हो या गुजरात हो या यूपी हो, हमेशा ये हिंदू का देश बनते रहे, हिंदू का स्टेट बनते रहे और हिंदू सबको लेके हम लोग आगे चलेगा। প্রধানমন্ত্রী হওয়ার সপন দেখা মমতা ব্যানার্জী পুনের উপহাস মুখ্যমন্ত্রীর। মোদীর দরে মমতার সাহস আছে নাকি বলে প্রশ্ন করে মুখ্যমন্ত্রী কয় যে মমতার সেই সাহস নাই। আপ দেশ কা নেতা বননা চাহতে হো, আপ প্রধানমন্ত্রী ভি বননে কা সপনা রাখতে হো, লেকিন আপ আনএমপ্লয়েড ইউথ সে চন্দা উঠাতে হো, পার্টি কা ফান্ডিং করওয়াতে হো, আপ লোগো কো सरकारी कर्मचारी एक पोस्ट देने के लिए पांच पांच दस लाख पंद्रह लाख रुपया आप घोष लेते हो, वो सरकार कभी जनता के लिए काम नहीं कर सकता। ममता भी मोदी जी को भी चैलेंज करता है, क्या ताकत है ममता जी का बाबरी मस्जिद तोड़ के मंदिर बनाने का। राम मंदिर निर्माणते बीजेपीर काम शेष हुआ नाई बुली उल्लेख करी मुख्यमंत्री कय जे সভ্যতার রক্ষার বাবে আমি আরো বহু কাম করিবলগিয়া আছে। अभी तो हमने राम मंदिर का काम समाप्त किया, हमें तो आगे और भी कुछ करना है। हमें हमारा तो काम समाप्त नहीं हुआ है, अभी भी हमारा काशी में हमें ज्ञानवापी मस्जिद का जगह में हमें मंदिर देखना है। खाली राम मंदिर से ही हमारा काम समाप्त नहीं होता है, हमें तो यूनिफॉर्म सिविल कोड भी लाना है, हमें तो यूसीसी भी लाना है। ইফালে লোকসভা নির্বাচনক সেমিফাইনেল বলি কই আগন্তুক বিধানসভা নির্বাচনত পশ্চিমবঙ্গত বিজেপি সরকার আনিব লাগিব বলিও উপস্থিত জনতাক উদ্বুদ্ধ করার চেষ্টা করে মুখ্যমন্ত্রী গৰাকীয়ে। মমতা ব্যানার্জি এতিয়া পামজ ফুটবলৰ দৰে বলিও করে কটাক্ষ। নিউজ ডেস্ক রিপোর্ট, নিউজ এটেন অসম, নর্থ ইস্ট। তেলেঙ্গানার ভিন্ন প্রান্তত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার। আজি মেহবুবনগর চলোৱা নির্বাচনী প্রচারের মাজতে দেখিবলৈ পোৱা গল ব্যতিক্রমী দৃশ্য। বিশাল জনসভাত ভাষণ দিয়ার পূর্বে সভাস্থলীত প্রত্যক্ষ করা তিনিগৰাকীকৈ দিব্যাঙ্গর ক্ষেত্র প্রধানমন্ত্রী দেখালে মানবীয়তা। তিনিগৰাকী দিব্যাঙ্গ সভার আগলৈ আনিবলৈ কার্যকর্তা কোৱাৰ লগতে তেওঁলোক ননালৈ ভাষণ আরম্ভ নকৰো বুলি উল্লেখ করলে প্রধানমন্ত্রী। প্রথমে তেওঁলোকৰ বাবে সুব্যৱস্থা কৰিবলৈ মঞ্চৰ পৰাই নির্দেশ দিলে প্রধানমন্ত্রীগৰাকীয়ে। তেওঁলোকে প্রধানমন্ত্রীগৰাকীক আশীর্বাদ দিবলৈ অহা বুলি কলে নরেন্দ্র মোদীয়ে। यहां दो तीन दिव्यांग बहने हमें आशीर्वाद देने आई है, उनके लिए जगह खोलिए, उनको परेशानी हो रही है। यहां जो आगे खड़े हैं उधर हट जाए, उन दिव्यांग बहनों को आगे आने दीजिए। मैं तब तक आगे भाषण नहीं करूंगा जब तक इन बहनों की व्यवस्था नहीं होती है। मैं इन बहनों की तकलीफ नहीं देख सकता हूं। ये दिव्यांग बहने हैं, पहले इनकी व्यवस्था करो। অসমীয়াৰ আদৰৰ এৰি মুগা জিলিকি উঠিছে অযোধ্যাত। ৰামলালাৰ বাবে প্ৰদান কৰা হৈছে অসমীয়াৰ স্বাভিমান স্বৰূপ এৰি মুগাৰ কাপোৰ। মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকি ভূঞা শৰ্মাৰ উদ্যোগত অসমৰ ৰাইজৰ হৈ আগবঢ়ালে এৰি মুগাৰ কাপোৰ। প্ৰতিবেদন আগবঢ়াই বিদায় লম। অযোধ্যাত উজলিল অসমীয়াৰ আবেগ। অসমীয়াৰ স্বাভিমান এৰি মুগা বস্ত্ৰই পালে নতুন মান। ৰামলালাৰ বিগ্ৰহত জিলিকি উঠিল অসমৰ সাজ। ৰামলালাক পৰিধান কৰোৱা হল এৰি মুগাৰ পোচাক। অক্ষয় তৃতীয়াৰ পবিত্ৰ ক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পত্নী ৰিণিকি ভূঞা শৰ্মাৰ উদ্যোগত গোল্ডেন থ্ৰেডছ অৱ আসামে অসমৰ ৰাইজৰ হৈ আগবঢ়ালে এৰি মুগাৰ পোচাক।
ৰামলালৰ বাবে এৰি মুগাৰ আভূষণ ডিজাইন কৰিছে প্ৰসিদ্ধ ডিজাইনাৰ মনীষ ত্ৰিপাঠীয়ে। অক্ষয় তৃতীয়াত অসমৰ বিখ্যাত মুগা এৰি ৰেচম আৰু স্বৰ্ণালংকাৰেৰে ৰামলালাক সজোৱাৰ কথা টুইটাৰ হেণ্ডেলত প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দশৰথ নন্দনৰ শ্ৰীচৰণত এয়া অসমবাসীৰ ক্ষুদ্ৰ ভকতিৰ অৰ্ঘ্য বুলিও উল্লেখ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কৰেক্ট। ইয়াৰ